আমি আপোনালোকৰ বাবে লৈ আহিছো কিয়নো ঘূৰ্ণীবতাহ চিত্ৰাগক লৈ এই মুহূৰ্তত সমগ্ৰ ৰাজ্যতে বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ আজিৰ দিনটোত ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে ধাৰাকাৰ বৃষ্টিপাত হ'ব কোন জিলাত কেনেকুৱা পৰিবেশে বিৰাজ কৰিব তাৰ তথ্য এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো ক্লাইমেট বিগ ব্ৰেকিং নিউজ এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো সমগ্ৰ অসমত বতৰ বিজ্ঞান কেন্দ্ৰ এই মুহূৰ্তত সতৰ্কবাণী জাৰি কৰিছে গৰিয়া ঘূৰ্ণীবতাহ চিত্ৰাঙৰ প্ৰভাৱ অসমত পৰিব অসমৰ প্ৰতিটো প্ৰান্তত প্ৰতিখন জিলাত মুখলধাৰ বৰষুণ হ'ব আৰু যাৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই ৰেড এলাৰ্ট জাৰি কৰা হৈছে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ হোৱা আৰম্ভ কৰিছে কিন্তু নিশাৰ ভাগলৈ এই বৰষুণৰ প্ৰভাৱ যথেষ্ট বেছি হ'ব কিয়নো ক্ৰমান্বয়ে চিত্ৰাং বাংলাদেশৰ উপকূলীয় অঞ্চলৰ পৰা উত্তৰ পূব দিশলৈ গতি কৰিছে আৰু ইয়াৰ ফলতেই অসমত ৰেড এলাৰ্ট আজিৰ দিনটোত দিয়া হৈছে আজি নিশাৰ ভাগলৈ প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে ইতিমধ্যেই ৰাজ্যৰ কেইবাটাও প্ৰান্তত বৰষুণ হৈছে আমি বিভিন্ন প্ৰান্তৰ পৰা আমাক দৰ্শকসকলে জনাইছে যে বৰষুণ দিয়া ইতিমধ্যে আৰম্ভ কৰিছে আৰু নিশালৈ এই বৃষ্টিপাতৰ যি প্ৰভাৱ সেয়া বৃদ্ধি পাব অসমৰ লগতে সমগ্ৰ উত্তৰ পূব ভাৰতত এই মুহূৰ্তত ৰেড এলাৰ্ট জাৰি কৰা হৈছে কেৱল অসমতেই নহয় উৰিষ্যাৰ পশ্চিমবংগৰ উপকূলীয় অঞ্চলতো ঘূৰ্ণীবতাহ চিত্ৰাঙে যথেষ্ট প্ৰভাৱ পেলাব প্ৰতি ঘণ্টাত 110 কিলোমিটাৰ বেগত এই ঘূৰ্ণীবতাহ চিত্ৰাং আহি আছে বাংলাদেশৰ উপকূলীয় অঞ্চলত চিত্ৰাঙে বৰ্তমান সময়ত অতিকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু ডাঙৰ কথাটো হৈছে যে আজি নিশাৰ ভাগলৈ ৰাজ্যৰ কেইবাটাও প্ৰান্তত চিত্ৰাঙৰ প্ৰভাৱ পৰিব বিভিন্নজনে আমাক কমেণ্ট কৰিও জনাইছে যে বিভিন্ন প্ৰান্তত বৰষুণ হৈছে আৰু নিশাৰ ভাগলৈ আৰু বৃষ্টিপাতৰ সম্ভাৱনা আছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে আমি পোনপটীয়া সম্প্ৰচাৰো সম্ভৱ হ'লে কিছু মুহূৰ্তৰ পিছত দেখুৱাম কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ যে চিত্ৰাঙক লৈ সমগ্ৰ অসমত এই মুহূৰ্তত ধাৰাসাৰ বৃষ্টিপাতৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু কোন জিলাত কি প্ৰভাৱ পৰিব তাৰ তথ্য লৈ আহিছোঁ এয়া বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰা এলাৰ্ট আমি আপোনালোকক দেখুৱাইছোঁ আপোনালোকে যদি চাই এয়া ৱাৰ্নিং দি থোৱা হৈছে টেক একশ্যন আৰু ৱাৰ্নিঙত যদি ৰঙা হৈ থকা অঞ্চলটো চাই সমগ্ৰ অসম ৰঙা হৈ আছে আৰু পশ্চিমবংগৰ এই প্ৰান্তটো ৰঙা হৈ আছে অৰ্থাৎ আজিৰ দিনটোতেই 24/10/2022 যথেষ্ট বৃষ্টিপাত হ'ব আৰু তাৰ বাবে ৰেড এলাৰ্ট দিয়া হৈছে ৱাৰ্নিং জাৰি কৰা হৈছে সতৰ্কবাণী জাৰি কৰা হৈছে আমি অধিক তথ্য আপোনালোকৰ বাবে লৈছোঁ আপুনি যদি মেপখন চাই ইয়াত ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট মিনিষ্ট্ৰী অফ আৰ্টছ এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তেওঁলোকৰ তৰফৰ পৰা যদি এই মেপখন চাই ইয়াত অসম চাওক সমগ্ৰ অসম বৰ্তমান সময়ত ৰঙা হৈ আছে অৰুণাচলতো কিছু প্ৰভাৱ পৰিব কিন্তু অসমত সম্পূৰ্ণৰূপে ৰেড এলাৰ্ট দিয়া হৈছে এয়া অসমৰ বাবে ৰেড এলাৰ্ট দিয়া হৈছে আৰু তাৰ বাবে হয়তো আপুনি থকা অঞ্চলটোত বৰষুণ আৰম্ভ হৈছে সমগ্ৰ অসম অসমেই নহয় উত্তৰ পূবত এয়া ৰেড এলাৰ্ট আৰু পশ্চিমবংগৰ যিসমূহ উপকূলীয় অঞ্চল আছে ইয়াৰ প্ৰভাৱ যথেষ্ট পৰিব কিয়নো বংগোপসাগৰৰ পৰা চিত্ৰাঙে ক্ৰমান্বয়ে অসমৰ দিশলৈ গতি কৰা আৰম্ভ কৰিছে আৰু উত্তৰ পূব হৈ এই সমগ্ৰ অঞ্চললৈ গতি কৰিব ইয়াৰ বাবেই এই অঞ্চলটোত সৰ্বাধিক প্ৰভাৱ পৰিব উত্তৰ পূব ভাৰতত প্ৰবল বৃষ্টিপাত হ'ব জিলা ভিত্তিকো আমি আপোনালোকক তথ্য দেখুৱাবলৈ চেষ্টা কৰিম যে চিত্ৰাঙৰ প্ৰভাৱ কিদৰে বিভিন্ন প্ৰান্তত পৰিব অধিক তথ্য আমি আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ আমি আন এটা তথ্য আপোনালোকৰ বাবে এই মুহূৰ্তত দেখুৱাইছোঁ এয়া যদি আপোনালোকে চাই ভাৰত চৰকাৰৰ ভাৰত মৌচুম বিজ্ঞান বিভাগৰ তৰফৰ পৰা কোৱা হৈছে ইয়াত স্পষ্টভাৱে লিখিছে দ্য ডিপ ডিপ্ৰেশ্যন অভাৰ দ্য ইষ্টাৰ্ণ বে অফ বেংগল মুভ নৰ্থ ৱেষ্ট টুৱাৰ্ডছ উইথ দ্য স্পীড অফ 18 কিলোমিটাৰ পাৰ ডিউৰিং দ্য 6 আৱাৰ্ছ আৰু এইদৰে সমগ্ৰ প্ৰক্ৰিয়া সলনি হৈছে সমগ্ৰ যি পৰিৱেশ আছে ইয়াৰ সলনি হৈছে আৰু এই যদি এলাৰ্টত চাই ষ্টেট লেভেল ৱাৰ্ণিঙত আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ 24 তাৰিখ অৰ্থাৎ আজিৰ দিনটোত অসম মেঘালয় তাৰ লগতে এই প্ৰান্তসমূহত এলাৰ্ট দিয়া হৈছে কিন্তু সম্পূৰ্ণ অসমৰ প্ৰতিটো প্ৰান্ত উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ প্ৰতিটো প্ৰান্ততে আপুনি যদি চাই ৰঙা হৈ আছে আৰু তাৰ বাবে হয়তো বৰষুণ দিয়া আৰম্ভ হৈছে নিশাৰ ভাগলৈ প্ৰবল বৃষ্টিপাত হ'ব আৰু বতাহ অহাৰো সম্ভাৱনা আছে এয়া বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা বাণী জাৰি কৰি দিছে কাইলৈ বৰষুণ হ'ব 25 তাৰিখে যদি চাই যদিও ৰেড এলাৰ্ট দিয়া হোৱা নাই কিন্তু য়েল্ল' এলাৰ্ট দিয়া হৈছে আৰু সমান্তৰালভাৱে যথেষ্ট বতাহৰ প্ৰভাৱ উত্তৰ পূবত পৰিব অৰ্থাৎ 24 আৰু 25 এই দুয়োটা দিনত সাগৰীয় ঘূৰ্ণীবতাহ চিত্ৰাঙৰ প্ৰভাৱ পৰিব আৰু তাৰ বাবেই বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা বাণী জাৰি কৰিছে ইয়াতকৈ আমি আপোনালোকক অধিক তথ্য এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে যি চাইক্লন চিত্ৰাং আছে এই চিত্ৰাঙক লৈ যি পৰিৱেশৰ সৃষ্টি হৈছে তাৰ এখন মেপ দিয়া হৈছে আপুনি যদি এই অঞ্চলটো চাই আমি দুইখন মেপ দেখুৱাম ইয়াৰ পৰা যি আৰম্ভ হৈছে ক্ৰমান্বয়ে এই গতি লৈ
উত্তৰ পূব ভাৰত আৰু অসমৰ দিশেয়া অগ্ৰসৰ হৈছে অৰ্থাৎ এই চিত্ৰাঙৰ প্ৰভাৱ ক্ৰমান্বয়ে এই প্ৰান্তটোৰ পৰা বাংলাদেশ হৈ ক্ৰমান্বয়ে অসমৰ উত্তৰ পূবলৈ আহিছে আৰু যাৰ বাবে বৃষ্টিপাত হোৱা আৰম্ভ হৈছে নিশালৈ বৰষুণ বাঢ়িব একে পৰিৱেশ অব্যাহত আছে আৰু এই যিটো প্ৰান্ত দেখুওৱা হৈছে এই প্ৰান্ততে ইয়াৰ সৰ্বাধিক শক্তিশালী চিত্ৰাং হ'ব অৰ্থাৎ পশ্চিমবংগ বাংলাদেশ উত্তৰ পূব ভাৰত গুৱাহাটী পৰ্যন্ত এই চিত্ৰাঙৰ ফলত সাগৰীয় ঘূৰ্ণীবতাহ চিত্ৰাঙৰ ফলত যথেষ্ট বৰষুণ হ'ব বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ কিছু মুহূৰ্তৰ আগতে এই তথ্য জাৰি কৰিছে জিলা ভিত্তিক তথ্য দিয়া হৈছে জিলা ভিত্তিক তথ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ধুবুৰীত যদি চাই 24 তাৰিখে বৰষুণ হ'ব ধুবুৰীত বৰষুণ হ'ব সেয়া স্পষ্ট কৰি দিয়া হৈছে দক্ষিণ হালমৰা মানকাছাৰত বৰষুণ হ'ব কোকৰাঝাৰত বৰষুণ হ'ব চিৰাঙত বৰষুণ হ'ব গোৱালপাৰাতো বৰষুণ হ'ব বঙাইগাঁৱত বৰষুণ হ'ব বৰপেটাত বৰষুণৰ প্ৰভাৱ পৰিব বাক্সাত বৰষুণ হ'ব নলবাৰীতো বৰষুণ হ'ব কামৰূপ ৰুৰেলতো বৰষুণ হ'ব কামৰূপ মেট্ৰ'তো বৰষুণ হ'ব আৰু গুৱাহাটীত ইতিমধ্যে বৰষুণ দি আছে আৰু আমি আপোনালোকক তথ্য দেখুৱাইছোঁ দৰং ওদালগুৰি মৰিগাঁও নগাঁও সকলোতে বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই উল্লেখ কৰিছে হোজাইত বৰষুণ হ'ব শোণিতপুৰত বৰষুণ হ'ব বিশ্বনাথত বৰষুণ হ'ব কাৰ্বি আংলঙত বৰষুণ হ'ব ৱেষ্ট কাৰ্বি আংলঙতো বৰষুণ হ'ব আৰু গোলাঘাট জিলাতো বৃষ্টিপাতৰ প্ৰভাৱ আজি পৰিব সমান্তৰালভাৱে লক্ষীমপুৰ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া আটাইকেইখন জিলাতেই কিন্তু বৃষ্টিপাত হ'ব আৰু এই কথা বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা দিয়া হৈছে ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জতো বৰষুণৰ প্ৰভাৱ পৰিব আৰু হয়তো আপুনি থকা অঞ্চলতো বৰ্তমান সময়ত বৰষুণৰ প্ৰভাৱ পৰিছে আৰু ইয়াৰ কাৰণ হৈছে সাগৰীয় ঘূৰ্ণীবতাহ চিত্ৰাং এই চিত্ৰাং ক্ৰমান্বয়ে বংগোপসাগৰৰ পৰা উত্তৰ পূবৰ দিশে আগবাঢ়িছে তাৰ বাবে অসমত হাই এলাৰ্ট দিয়া হৈছে আমি পোনপটীয়া সম্প্ৰচাৰত যাবলৈ চেষ্টা কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰ মোৰ লগত অভিজিৎ আচাৰ্য আছে অভিজিৎ মই আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে চিত্ৰাঙক লৈ এলাৰ্ট দিয়া হৈছে বৰ্তমান বতৰ কেনেকুৱা অভিজিৎ নিশ্চয়কৈ জ্যোতিদীপ গুৱাহাটীতো পুৱাৰে পৰা বৰষুণজাক দিয়ে আছে আৰু এতিয়াও বৰষুণ কমা নাই গুৱাহাটীত আৰু কেইবাটাও উপকূলীয় অঞ্চলত যে চিত্ৰাঙৰ প্ৰভাৱ পৰিব উৰিষ্যাৰ পৰা পশ্চিমবংগ বাংলাদেশ আৰু অসমতো চিত্ৰাঙক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু হাই এলাৰ্ট জাৰি কৰিছে ৰেড এলাৰ্ট জাৰি কৰিছে গতিকে মই গুৱাহাটীৰ বৰ্তমানৰ সামগ্ৰিক পৰিৱেশ কিছু দেখুৱাই ল'ব চেষ্টা কৰিছোঁ যিহেতু দীপাৱলীৰ বতৰ আৰু এই দীপাৱলীৰ বতৰটো গুৱাহাটীত পুৱাৰে পৰা বৰষুণজাক দিয়ে আছে মই জি এছ ৰোডত আছোঁ জি এছ ৰোডৰ পৰা মই সতীৰ্থ বিদ্যাজানিচ চিন্ময় আছে মই চিন্ময়ক দৃশ্যসমূহ একাধিকক্ৰমে দেখুৱাই যাবলৈ অনুৰোধ জনাইছোঁ কিয়নো চিত্ৰাঙক লৈ যিহেতু অসমতো ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু পুৱাৰ ভাগত দেখা গৈছিল যে বৰষুণজাক যিহেতু দি আছিল আৰু দীপাৱলীৰ বজাৰ আৰু দীপাৱলীৰ বজাৰত দেখা গৈছিল যে জনসমাগম দেখা গৈছিল কিন্তু এই মুহূৰ্তত যদি আমি ক'বলৈ যাওঁ যে জি এছ ৰোডত আছোঁ জি এছ ৰোডত দেখুৱাইছোঁ যে জনসমাগম কিছু কমি আহিছে আৰু বৰষুণজাক কিন্তু দিয়ে আছে আৰু চিত্ৰাঙৰ ক্ষেত্ৰত যিহেতু 110 কিলোমিটাৰ বেগত আচলতে বৰষুণ আহিব বুলি ধাৰণা কৰা হৈছে গতিকে অসমৰ ৰেড এলাৰ্ট জাৰি কৰাৰ পাছতে কিন্তু দেখা গৈছে যে বৰষুণজাক দি থকাৰ সময়তে জনসমাগম দীপাৱলীৰ বজাৰতে কিন্তু জনসমাগম কমি গৈছে আমি জি এছ ৰোডৰ পৰা মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেল চিন্ময় আছে মই চিন্ময়ৰ জৰিয়তে মই পোনপটীয়াকৈ মই দৃশ্য মই দেখুৱাই যাবলৈ মই অনুৰোধ জনাইছোঁ যে কিদৰে আচলতে ভিৰ কমি গৈছে পুৱাত যিহেতু যথেষ্ট ভিৰ দেখা গৈছিল আৰু বৰষুণজাক দিয়েই আছে আৰু সেই বৰষুণজাকৰ ফলত কিন্তু দেখা গৈছে যে জনসমাগম কমি গৈছে আৰু এই ৰেড এলাৰ্ট যিহেতু জাৰি কৰিছে সাগৰীয় কেইবাটাও উপকূলীয় অঞ্চলত ইয়াৰ প্ৰভাৱ পৰিব আৰু অসমকো কিন্তু চুই গৈছে কিছু পৰিমাণে আৰু অসমত কিন্তু এই মুহূৰ্তত কিন্তু জনসমাগম কমি গৈছে আৰু জি এছ ৰোডৰ পৰা মোৰ সৈতে সতীৰ্থ বিদ্যাজনী চিন্ময় আছে মই চিন্ময়ৰ জৰিয়তে পোনপটীয়াকৈ দৃশ্য মই জি এছ ৰোডৰ পৰা দেখুৱাই গৈছোঁ জ্যোতিদীপ হয় ধন্যবাদ জনাইছোঁ অভিজিত ইয়াক গুৱাহাটীৰ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ আৰু এই দৃশ্য হৈছে আমি এক্সক্লুচিভ আঁতৰাই দিবলৈ অনুৰোধ কৰিছোঁ এয়া আমি বাংলাদেশৰ বিভিন্ন প্ৰান্তৰ দৃশ্যাংক আহিছে আমি এম্বিয়েঞ্চৰ সহায়ত যদি দেখুৱাব পাৰোঁ সাগৰীয় ঘূৰ্ণীবতাহ চিত্ৰাঙৰ প্ৰভাৱ বাংলাদেশত পৰা আৰম্ভ কৰিছে দৃশ্য চাওক সাগৰৰ ঢৌ আৰম্ভ হৈছে তাত আন এটা আমাৰ লগত দৃশ্যাংশ আছিল আমি সেই দৃশ্য এই ক্ৰমান্বয়ে সাগৰৰ ঢৌ এইদৰে বৃদ্ধি পাই গৈ আছে আৰু চিত্ৰাঙক লৈ হাই এলাৰ্ট জাৰি কৰা হৈছে বাংলাদেশৰ কক্সবজাৰৰ পৰা আৰম্ভ কৰি ভাৰতৰ উৰিষ্যা পশ্চিমবংগত প্ৰভাৱ পৰা আৰম্ভ হৈছে মুষলধাৰ বৰষুণ হৈছে উত্তৰ পূবতো বৰষুণ হ'ব আৰু নিশাৰ ভাগলৈ ইয়াৰ যি প্ৰৱণতা বৃষ্টিপাতৰ যি পৰিমাণ সেয়া বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু হয়তো উৰিষ্যা পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত আজি যথেষ্ট ধুমুহা হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াৰ কাৰণ হৈছে সাগৰীয় ঘূৰ্ণীবতাহ চিত্ৰাং দৃশ্য চাওক বাংলাদেশ উৰিষ্যা সমান্তৰালভাৱে পশ্চিমবংগৰ উপকূলীয় অঞ্চলত এনে দৃশ্য এই মুহূৰ্তত বিৰাজ কৰিছে